প্ৰসংগ সোনাহাট আন্তৰ্জাতিক বাণিজ্য কেন্দ্ৰৰ ৱেব ব্ৰিজ বংগৰ বেপাৰী ধনঞ্জয়লৈ কিহৰ দৰত এআইডিচিৰ কাৰ্যকাল শেষ হোৱাৰ পাছতো বৰপীৰা কিয় এআইডিচিৰ পৰিচালন সঞ্চালকৰ সৈতে কি গোপন বুজাবুজি আহিছো মূল কথালৈ সোনাহাট আন্তৰ্জাতিক বাণিজ্য কেন্দ্ৰৰ ৱেব ব্ৰিজৰ নিবিদা আহ্বান হৈছিল চলিত মাহৰ প্ৰথম সপ্তাহত উল্লেখ্য যে বিগত বৰ্ষৰ এই ৱেব ব্ৰিজৰ পৰিচালনাৰ দায়িত্ব দিছিল পশ্চিমবংগৰ বাৰবিখৰ ধনঞ্জয় বৰ্মন নামৰ এজন ব্যৱসায়িক লগতে ধনঞ্জয় বৰ্মন হৈছে এজন তৃণমূল কংগ্ৰেছী নেতাও কিন্তু ধনঞ্জয় বৰ্মনৰ কাৰ্যকাল শেষ হ'ল 31 মাৰ্চতেই কাৰ্যকাল শেষ হোৱাৰ পাছতো কেনেদৰেই চলাই গৈছে ৱেব ব্ৰিজ চলিত বৰ্ষৰ বাবে এপ্ৰিল মাহত আহ্বান কৰা হৈছিল নিবিদা নিবিদাত অংশগ্ৰহণ কৰিছিল 20 জনকৈ লোকে নিবিদা আহ্বানৰ পাছতো এ আই ডি চিয়ে কেনেকৈ ধনঞ্জয়ক বঢ়াই দিলে কাৰ্যকাল শকত ধনৰ বিনিময়ত দিয়া হ'ল নেকি কাৰ্যকাল বঢ়াই কি সাহসত সংঘটিত কৰিলে এই অনিয়ম বিভাগীয় মন্ত্ৰী বিমল বৰাই চকু নিদিয়ে নেকি এইবোৰত এ আই ডি চিৰ চেয়াৰমেন বিধায়ক প্ৰশান্ত ফুকনৰ মৌনতাৰ কাৰণ কি এ আই ডি চিৰ সৈতে গোপন বুজাবুজি অবিহনে এই অনিয়ম সংঘটিত কৰা সম্ভৱ জানো প্ৰশ্ন হ'ল এ আই ডি চিৰ পৰিচালন সঞ্চালকৰ বিৰুদ্ধে বিভাগীয় মন্ত্ৰীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব বিভাগীয় নিয়ম নীতি ভৰিৰে মোহাৰি একাংশ এতিয়া বিভাগত উঠি ৰজা বহি ৰজা ক্ষমতাৰ অপব্যৱহাৰৰ এয়া মাত্ৰ এটা উদাহৰণহে কেঁচু খান্দোতে সাপ ওলোৱাৰ সম্ভাৱনা প্ৰবল ব্যুৰো ৰিপৰ্ট দ্য নিউজ প্লাছ